নমস্কাৰ, স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠানলৈ। মই ৰশ্মিতা গোস্বামীয়ে উখৰ মাখৰ হৈ পৰিছে ৰঙিয়াৰ বৰখলা পথাৰ, যিহেতু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনৰ আজি হৈছে তৃতীয় তথা অন্তিমটো দিন, আৰু সেইবাবে সমগ্ৰ বৰখলা পথাৰ এতিয়া লোকে লোকাৰণ্য হৈ পৰিছে। আৰু ইতিমধ্যে পুৱাৰ ভাগত যিহেতু ধৰ্মধ্বজা উত্তোলন কৰা হৈছিল আৰু বৰ্তমান অৱলম্বন কৰা হৈছে, আৰু সকলো ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভকত, বৈষ্ণৱ, বাপ আৰু মাতৃসকলৰ, আই মাতৃসকলৰ আগমন ঘটিছে এই ৰঙিয়াৰ বৰখলা পথাৰলৈ। আহক আমি ভিতৰলৈ লৈ যাওঁ আৰু কিছু আজিৰ দিনটোৰ সেই দৃশ্যসমূহ আমি দেখুৱাবলৈ যত্ন কৰিম আপোনালোকক। নিউজ 18 অসম নৰ্থ ইষ্টৰ আমাৰ এই বিশেষ অনুষ্ঠানত আমি ৰঙিয়াত আজি উপস্থিত আছো আৰু বিভিন্ন প্ৰান্তৰ পৰা এইসকল ভকত আৰু বৈষ্ণৱ বাপসকলৰ আগমন ঘটিছে। কৃষ্ণ, ক'ৰ পৰা আহিছে আপোনালোকে? আমি যোৰহাটৰ পৰা আহিছোঁ। কৃষ্ণ, জয় গুৰু শংকৰ। আমি সমস্তৰ শ্ৰীচন্দ্ৰ, আমি ভক্তিভাৱে সেৱা নিবেদন কৰিছোঁ। ইতিমধ্যে 93 সংখ্যক যি ৰঙিয়া অধিৱেশন ইতিমধ্যে সমাপ্ত হৈছে। অহা 94 সংখ্যক অধিৱেশন ভাগি আমাৰ যোৰহাট জিলাত আমাৰ অনুষ্ঠিত কৰা হৈছে। আপোনালোকৰ এই চেনেলৰ যোগেদি আমি সমস্তজনৰ শ্ৰীচৰণত আমি নিবেদন জনাইছোঁ, অহা 94 সংখ্যক অধিৱেশনত যাতে আপোনালোকৰ সকলোৰে দিহা পৰামৰ্শ আৰু সহায় সহযোগিতা সকলো কামনা কৰিছোঁ। কৃষ্ণ, নিশ্চয় ধন্যবাদ জনাইছোঁ। কৃষ্ণ, আৰু এনেদৰে অস্থায়ী এটা যিহেতু নামঘৰৰ ইয়াত নিৰ্মাণ কৰা হৈছিল অতি সুন্দৰকৈ, আৰু চাৰিওফালে যদি ভিতৰত আমি পৰিৱেশ দেখুৱাওঁ এই অস্থায়ী নামঘৰটোৰ ভিতৰত, এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এইসকল ভকত, বৈষ্ণৱ, বাপসকলৰ আগমন ঘটা পৰিলক্ষিত হৈছে। আৰু চাৰিওফালে যদি মই দেখুৱাওঁ, এইফালে এনেদৰে অস্থায়ী জেৰা নিৰ্মাণ কৰা হৈছে যিহেতু এখন পথাৰ, গতিকে তাত সুন্দৰকৈ এনেদৰে লাইটেৰে এনেধৰণৰ খুব সুন্দৰকৈ উজ্বলাই তোলা পৰিলক্ষিত হৈছে। আৰু যিহেতু ধৰ্মধ্বজা আজি অৱলম্বন কৰা হৈছে, আমি ভিতৰৰ ভাগলৈ যাবলৈ চেষ্টা কৰিম, প্ৰয়াস কৰিম নিউজ 18ৰ দৰ্শকসকলক ভিতৰৰ ভাগলৈ লৈ যাম, আৰু ভিতৰৰ ভাগতনো কি হৈছে আমি জানিবলৈ চেষ্টা কৰিম। আৰু এয়া এনেদৰে লিখিবলৈ কোৱা গৈছে, এয়া যি জয় গুৰু শংকৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ, এয়া আজি ইয়াত অন্তিমটো দিন, তৃতীয়টো দিন তথা অন্তিমটো দিন, গতিকে তাৰ আজিৰ দিনটোৰ কাৰ্যসূচী ইতিমধ্যে আমি জনাইছোঁ। আৰু এয়া দেখিবলৈ পোৱা গৈছে যে ধৰ্মধ্বজা ইতিমধ্যেই নমোৱা হৈছে আৰু নমাই আনি ইয়াতে ৰখোৱাৰ তেওঁলোকে প্ৰয়াস কৰিছে, সেই দৃশ্য আমি ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ। আৰু ভিতৰলৈ লৈ যাবলৈ আমি কিছু প্ৰয়াস কৰিম। এই মুহূৰ্তত পদাধিকাৰীসকল আছে, তেওঁলোকে আজি ইয়াৰ পিছত তেওঁলোকৰ ক'ত কেনেধৰণৰ কি কাৰ্যসূচী হ'ব সেয়া তেওঁলোকে আগবঢ়াব। আৰু বাহিৰত বহু ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটিছে, আমি আই মাতৃসকল আছে তেওঁলোকৰ সৈতে যাবলৈ চেষ্টা কৰিম, তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। কৃষ্ণ, নমস্কাৰ। হয়, আপোনালোক ক'ৰ পৰা আহিছে? আমি ৰঙিয়াৰে হয়, আমাৰ নিজৰ জিলাৰে এই অধিৱেশনখিনি। আমি আজি বহুত দুখিত আৰু, এই তিনিদিনে ভকত বৈষ্ণৱৰ সংগত আমি যিটো আনন্দ পাইছিলোঁ, সেইকাৰণে আমি আজিৰ পৰা মনৰ সহা নাই আৰু বুজাবলৈ, বহুতে দুখ লাগি আছে। ৰাতিপুৱাৰ পৰা ভকত বৈষ্ণৱৰ যিটো মাত কথা, উদুলি মুদুলি পৰিৱেশ, পৰহিৰ পৰা আমাৰ যিটো গাত এটা ৰমণ হৈ আছিলে ভক্তিৰ ৰসত, আজিৰ পৰা সেই সুবিধাকত নাপাম, কিমান দুখ লাগিছে চাওকচোন বাৰু। যেন আজি যেন ভকত আমাৰ যে ঈশ্বৰ যেন গুচি গ'ল যে, তেনেকুৱা মনত আঘাত লাগে। প্ৰতিটো দিনতে লাখ লাখ ভক্তৰ আগমন হৈছিল। হয় হয়, লাখ লাখ ভক্তৰ আগমন হৈছিল। অতি সুন্দৰভাৱে যত পৰণাস্তি চেষ্টা কৰিছিলোঁ তাতে হয়তো কৃতি ৰৈ গৈছে, বাৰু যিখিনি কৃতি ৰৈছে সেইখিনি তেখেতসকলে নিজ কৃপাৰে ক্ষমা কৰিব বুলি আমি ক্ষমা পাৰিছোঁ। আৰু লগতে আপোনাৰ খবৰ চেনেলৰ যোগেৰে আপোনাৰ যি প্ৰচাৰ আৰু প্ৰসাৰ কৰিলে সেই চেগতে আমি আপোনাৰ খবৰ ষ্টেচনত ক্ষমা জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ। গতিকে এনেদৰে নিজম পৰিছে এতিয়া বৰখলা পথাৰ, কিন্তু সকলোৱে আশাবাদী যে তেওঁলোকে যেনেধৰণে আচলতে সেৱা শুশ্ৰূষা আগবঢ়াই গৈছে ভক্তসকলক, আজিৰ পৰা সেই শুশ্ৰূষা তেওঁলোকে কৰিব নোৱাৰিব, তাৰ বাবে ক্ষমা প্ৰাৰ্থী। আৰু ভিতৰৰ কিছু দৃশ্য মই আমাৰ ভিডিঅ' জাৰ্ণেলিষ্ট পলাশৰ সহযোগত আগবঢ়াবলৈ চেষ্টা কৰিম, য'ত এতিয়া এনেদৰে কিছু নাম প্ৰসংগৰো আয়োজন কৰা পৰিলক্ষিত হৈছে। আৰু এনেদৰে বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভকত বৈষ্ণৱসকল আৰু বাপসকল। মই যদি কিছু মন্তব্য আপোনালোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। কৃষ্ণ, মই মংগলৰ পৰা আহিছোঁ। গতিকে আজি যিটো অন্তিমটো দিন, আজি চাগে নিজাম পৰিছে? হয় হয়, এতিয়া আজিৰ পৰা এইখিনি সময়ৰ পৰা অলপ নিজান পৰি গৈছে। দিনৰ ভাগত গোটেইখিনি মানুহে, সকলো ভকত বৈষ্ণৱ ইয়াতে উপস্থিত আছে, ইয়াতে শংকৰদেৱৰ গোটেই দৰ্শন ইয়াতে তেওঁলোকে উপভোগ কৰিছে। কিন্তু এতিয়া আজিৰ পৰা যিহেতু অধিৱেশনখন সামৰণি হ'ব, গতিকে এতিয়াৰ পৰা অলপমান নিজাম পৰিছে।
নাথাকিব। আমিও আহিছোঁ, মঙ্গলৰ পৰা আহিছোঁ, তো খুবেই ভাল লাগিছে। এতিয়া সকলো ভকত বৈষ্ণৱ ইয়াতে আহিছে। কৃষ্ণ, আপোনালোক মঙ্গলদৈ? হ্যাঁ, মই গৃহ জেলা রঙিয়ারে হয়। এতিয়া আজি পতাকা বেদি লৈ গৈছে, যেহেতু পতাকাখন লৈ গৈছে আজি যোৰহাট জেলাত যাবগে। আর 94 সংখ্যক যোৰহাট জেলাত অনুষ্ঠিত হব উত্তম অঞ্চলের সর্ববৃহৎ ধর্মীয় অনুষ্ঠান শ্রীমন্ত শঙ্করদেব সংঘর 94 সংখ্যক বার্ষিক অধিবেশন। আর সকলে আবেগী হয়ে পড়ছে, রঙিয়াবাসী আবেগী হয়ে পড়ছে এই পতাকা লৈ যোৱাৰ লগে লগে, আর আনন্দময় হয়ে পড়ছে যোৰহাটবাসীয়ে। আজি যোৰহাটৰ সেবক সেবিকা আনন্দয় হাঁহি মুখে লৈ গৈছে আমার এই শ্রীমন্ত শঙ্করদেব সংঘর পতাকাখন। প্রতিটো দিনে লগতে রাজ্যের বাহিরের পরাও লাখ লাখ ভক্ত এই হাতীহলা পথারত সমাবেশ ঘটিছিল। আসলে কব লাগিব বহু আনন্দময় পরিবেশ আছে এই তিনিদিনত, আর এই তিনদিন আজি পরিসমাপ্ত ঘটিল, সেইটো কারণে আমারও দুঃখ লাগিছে। আর মোর নিজের গৃহ জেলা হিসেবে মোরও দুঃখ লাগিছে। অহাবেলি যোৰহাটত যাম, আনন্দ হিসেবে তাতেও পার করিম। নিশ্চয়, গতিকে এতিয়া ইয়াৰ পৰা লৈ যোৱা হ'ল, ধৰ্মধ্বজা নমাই পেলাই লৈ যোৱা হৈছে। এতিয়া ধৰ্মধ্বজা নমাইছে আৰু নামঘৰত প্ৰৱেশ কৰিছে, আৰু যিহেতু প্ৰধান সম্পাদক আৰু পদাধিকাৰ প্ৰভুজনাই গতাই দিছে যোৰহাট জিলাৰ সভাপতি সম্পাদকৰ লগতে যিসকল সেৱক আহিছে সেইসকলক গতাই দিছে এই পতাকাখন। অহাবেলি যোৰহাট জিলাত উলহ মালহৰে উদযাপন কৰিব, আৰু এই উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ ধৰ্মীয় অনুষ্ঠান, সাংস্কৃতিক, গণতান্ত্ৰিক আৰু আধ্যাত্মিক অনুষ্ঠান এই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 94 সংখ্যক যোৰহাট জিলাত অনুষ্ঠিত হ'ব। গতিকে আমি পলাশৰ সহযোগত আমি ভিতৰলৈ যাবলৈ প্ৰয়াস কৰিম, যিহেতু পদাধিকাৰ আছে তেখেতসকলৰ ভিতৰলৈ আমি যাম আৰু গৈ তেওঁলোকৰ পৰা কিছু মন্তব্য জানিবলৈ চেষ্টা কৰিম। পৰৱৰ্তী অধিৱেশন আকৌ যোৰহাটত অনুষ্ঠিত হ'ব। আমাৰ 93 সংখ্যক অধিৱেশনৰ ভাৰ্চুৱেলি আমি আমাৰ পৰিসমাপ্তি ঘটিবলৈ আগবাঢ়িছে। আমি ইতিমধ্যে পতাকা উত্তোলন কৰিছিলোঁ, পতাকা অৱনমন কৰিলোঁ, কেৱল কেইটামান কাৰ্যসূচী আমাৰ বাকী আছে, সাংস্কৃতিক কিছুমান কাৰ্যসূচী আছে আজিৰ দিনৰ ভিতৰত, আজি গোটেই সমাপ্ত হৈ যাব। গতিকে আজি কেৱল তিনিদিন বুলি ক'লে আমাৰ, যদিও আনুষ্ঠানিকভাৱে 9-10-11 তারিখে আমার অধিবেশন হয়েছে তিনদিন, আমার অধিবেশন আজির পর 15 দিন আগরপতেই আরম্ভ হয়েছে। আমার নামেই ধর্ম, এই নামঘরটো আমি আজির পর 15 দিন আগতে ইয়াত বহুদিন আগতে পরিসমাপ্তি হয়েছে, আর 15 দিন আগতে আমি ইয়াত গুরু আসন প্রতিষ্ঠা করে নিয়ম মতে আমার পবিত্রতার ইয়াত আমি গুরু আসনত আমি ভাগবত স্থাপন করে এই নামঘরটোর প্রাণ প্রতিষ্ঠা করা হয়েছে। আর তার অহর্নিশে আমার নাম কীর্তন সদায় চলে আছে, হাজার হাজার মানুষ ইয়ালে আহি আছে, কর্ম করেছে, আর ভার্চুয়ালি আসলতে গোটেই আমার অধিবেশন আজ 15 দিন আগরপর আরম্ভ হয়েছে। প্রতিদিনে হাজার হাজার মানুষ ইয়াত মহাপ্রসাদ গ্রহণ করেছে, অন্ন গ্রহণ করেছে, সকলে শ্রম করেছে দিন রাত একাকার করে। গতি সকলেই সহযোগত, স্থানীয় রাইজর সহযোগত, আর সকল জাতি ধর্ম বর্ণ সম্প্রদায় নির্বিঘে ভাষা ধর্ম আমার মারোয়ারি সকলে ইয়াত সহযোগ করেছে, বিহারী বন্ধু সকলে শিখেছে, রাজস্থানের সহযোগ করেছে, বঙালী সকলে সহযোগ করেছে, আর আটাইতকৈ গুরুত্বপূর্ণ স্থানীয় ইমান ধরনের সহযোগ করেছে। এই নামঘরত এসাজন্ম দিলে তেওঁলোকেও কিনা ধর্ম হব ভাবি এজন একেবারে ইমানো উৎকৃষ্ট মানুষ, এদিন 1,50,000 টাকা দিবে আমার মানুষবিলাক ইয়াতে এজন যুবকে, মুসলিম যুবকে ইয়াত কেউ অল্প পুণ্য সঞ্চয় করো বলে ভাবিছে। সমনয় ক্ষেত্রলৈ পরিণত হয়েছে রঙিয়ার বরখলা পথার, আমার অধিবেশনের সফল সামরণি হয়েছে। এর পরবর্তী অধিবেশন 94 সংখ্যক অধিবেশনের জড়াজাল হব, আর আমি আনুষ্ঠানিকভাবে আমার ধর্মধ্বজা বা ধর্ম পতাকা শ্রীমন্ত শঙ্করদেব সংঘর পতাকা আমি আনুষ্ঠানিক অবর্পণ করেছো, আর এটা বছর পিছত তাতে এই একটা দৃশ্যকে দেখবলে পাব। কিন্তু হলেও মোর নিজের গৃহ জেলা হিসাবে এটা কথা মই বড় আনন্দের প্রকাশ করি, গৌরব বড় আমার নিজাকে নাই, এই কারণে এই গৌরব মানে এটা আনন্দের বিষয় এইটে যে আমার আজি যে সাংস্কৃতিক শোভাযাত্রা হয়েছে আর যে জনসমাগম হয়েছে, সমাবেশ হয়েছে, এইটা কিন্তু অনন্য, এটা অল টাইমস রেকর্ড, সকলবিলাক সময়ের আগর সময়বিলাকর অভিলেখ চূর্ণ হয়েছে। 3 কিলোমিটার বাট পথ আজি সাংস্কৃতিক যে শোভাযাত্রা বিভিন্ন জাতি বর্ণ ধর্ম সম্প্রদায়বিলাকর স্থানীয় এই আপনাদের নিজে প্রত্যক্ষ করেছে, আমার জীবসকল আছে, বড়সকল আছে,
গতিকে এনেদৰে সকলো জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলোৱে আজি আহি যিহেতু নিজম পৰিব আজি কিছু সময়ৰ পিছতে কিন্তু এতিয়াও সকলো তাত উপস্থিত আছে আৰু ভিতৰৰ পৰিৱেশ আমি দেখুৱাইছোঁ। এয়া এটা অস্থায়ী নামঘৰ নিৰ্মাণ কৰা হৈছিল আৰু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে প্ৰায় 1.5 লাখ টকা দি এগৰাকী ইছলাম ধৰ্মী যুৱকে আৰ্থিক অনুদান আগবঢ়াইছিল আৰু দান পত্ৰ ৰখা হৈছে যোনে যেনেকৈ পাৰে এনেদৰে তেওঁলোকৰ সাহায্যসমূহ আগবঢ়াই যোৱা দেখিবলৈ পোৱা গৈছে। আৰু আমি বাহিৰলৈ যাম এতিয়া ভিতৰৰ পৰা যিহেতু সেইখন পতাকা যোৰহাটলৈ প্ৰেৰণ কৰা হ'ব দিয়া হ'ব। কৃষ্ণ আপোনালোকৰ জয়গুৰু শংকৰ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ আদৰ্শৰে প্ৰতিষ্ঠিত হোৱা শ্ৰীমন্ত শংকৰদেৱ সংঘ 93 সংখ্যক বাৰ্ষিক অধিৱেশন বাকী আমাৰ ইয়াত অনুষ্ঠিত হৈ গ'ল। আজি সামৰণি আৰু আপোনালোকে দেখিছে যে এই সামৰণি পৰত ভকতসকলৰ চকুত চকুলো গৈছে আৰু আপুনি গমেই পাইছে যে অহাবাৰ আমাৰ যোৰহাটে আমাৰ পৰা পতাকাখন ধৰ্মধ্বজাখন গ্ৰহণ কৰিলে। গতিকে আমি সঁচাকৈ আমাৰ অন্তৰত মানে এইটো দুখ মানে এইটো বুজাব নোৱাৰা দুখ, আচলতে এইটো এটা আনন্দই নে দুখেই নে কি, ইমান দিনৰ যিটো কষ্ট আজি ধৰক আমি 2 বছৰ আগৰ পৰা বিভিন্ন প্ৰকাৰে বা ইয়াত 3 মাহ ধৰি আমি যিমান কষ্ট কৰিলোঁ, গতিকে আমাৰ আজি এইটো মানে সামৰণিৰ পৰা আমি মনত সঁচাকৈ আমি বহুত দুখ লাগিছে আৰু কৃষ্ণ। গতিকে সকলোৰে অন্তৰত এতিয়া দুখ আৰু ভিতৰলৈ এতিয়া আমি দেখুৱাইছোঁ যে নাম প্ৰসংগ হ'ব। এনেদৰে এতিয়া বৰখলা পথাৰ নিজম পৰিছে আৰু কিছু সময়ৰ পিছতে যিহেতু সেয়া ধৰ্মধ্বজা য'ত উত্তোলন কৰা হৈছিল সেয়া আজি লৈ যোৱা হ'ব, ইতিমধ্যেই নমোৱা হৈছে। আৰু অসীম আছে মোৰ সৈতে, আমাৰ সহযোগী সাংবাদিক অসীম। অসীম, কেনেধৰণৰ আজি যিহেতু বহু ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটিছিল আৰু পুৱাৰ ভাগত আজি মুখ্যমন্ত্ৰীগৰাকীও আহিছিল, গতিকে বৰখলা পথাৰত নিজম পৰিছে, গতিকে আপুনি এইকেইদিন এইকেইদিন কভাৰ কৰি আছিল, গতিকে কি অনুভৱ হ'ল? প্ৰথমে অকণমান আগবাঢ়ো, যিহেতু আপোনাৰ প্ৰায় 3টা দিন, যিহেতু আজি তৃতীয়টো দিন অৰ্থাৎ অন্তিমটো দিন, আৰু অন্তিমটো দিনত যিহেতু দেখিবলৈ পোৱা গৈছে এতিয়াও যদি আপুনি চায় আমাৰ যিটো কেমেৰাত আবদ্ধ হৈছে লাখ লাখ ভক্তৰ সমাগম এতিয়াও অব্যাহত আছে, কিন্তু তাৰ মাজতো ক'ব লাগিব কিছু পৰিমাণে স্তিমিত হৈছে। আৰু যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়েও আজি দিনৰ ভাগত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিছিল এই কাৰ্যসূচীত, আৰু বৰ্তমান সময়ত আপুনি যেনেদৰে কৈছে নিজন পৰিছে, সঁচাকৈ আৰু কেইটামান যদি মুহূৰ্ত আমি ইয়াত থাকোঁ, কেইটামান মুহূৰ্ত যদি আমি ইয়াত অপেক্ষা কৰোঁ, তেনেহ'লে এক আচলতে নিতাল নিস্তব্ধ বুলি যাক কোৱা হয় নিতাল নিস্তব্ধ পৰিৱেশ দেখিবলৈ পোৱা যাব। কাৰণ প্ৰতিগৰাকী লোক ইতিমধ্যে যিসমূহ সেনা সেৱা বাহিনীৰ শিবিৰ আছে বা যিসমূহ বিভিন্ন ঠাইৰ পৰা অহা যিসকল লোকৰ শিবিৰ, সেই শিবিৰসমূহ ক্ৰমান্বয়ে খালী হৈ পৰিছে। শিবিৰসমূহতো সকলো আছিলে 3টা দিন, তেওঁলোকেও এতিয়া অশ্ৰুশিক্ষণ কাৰণে বিদায় লৈছে। সেইটো স্বাভাৱিক, আচলতে চাওক 3টা দিন মাত্ৰ 3টা দিনত ইয়াত যিসকল লোক আহিছে যিসকল ভকত তেওঁলোকেহে 3টা দিনত আহিছে, কিন্তু ইয়াৰ প্ৰায় এক মাহ ডেৰ মাহ আগৰ পৰা এই কাৰ্যসূচী অব্যাহত আছে। কিন্তু এতিয়া কথাটো হ'ল কি, এই 3টা দিন সকলোৱে একেলগে থাকি জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে একেলগে আছিল, একেলগে আহাৰ গ্ৰহণ কৰিছিল, আৰু সেই সকলো যেতিয়া এতিয়া যাব এটা পৰিয়ালৰ পৰা যেতিয়া মানে বিচ্ছিন্ন হৈ যাব, তেতিয়া প্ৰতিগৰাকী লোকৰ মনত দুখ লগাটো এক শোকাকুল পৰিৱেশ হোৱাটো স্বাভাৱিক। আৰু কেইটামান মুহূৰ্তৰ পিছত যিহেতু প্ৰতিগৰাকী লোক ইয়াৰ পৰা গুচি যাব, নিতাল হৈ পৰিব, নিস্তব্ধ এক পৰিৱেশ হৈ পৰিব। আৰু এটা কথা ৰশ্মিতা ক'ব লাগিব যে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এক সৰ্ববৃহৎ অনুষ্ঠানটোৱেই হৈছে এই শ্ৰীমন্ত শংকৰ সংঘৰ অধিৱেশন। আৰু এই শ্ৰীমন্ত শংকৰ সংঘৰ অধিৱেশনত কোনো জাতি ধৰ্মৰ বাদ বিবাদ নাই, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো আহিব পাৰে, সকলোৰে বাবে দুৱাৰ খোলা আছে, সকলোৱে একেলগে তেওঁলোকে আচলতে যি শান্তি সম্প্ৰীতিৰ যি বান্ধোন, সেই বান্ধোনডাল বা বাৰ্তাটো তেওঁলোকে দিব বিচাৰে, আৰু সেয়াই দেখিবলৈ পোৱা গৈছিল এই অধিৱেশনত। আৰু আপুনি ইতিমধ্যে কৈছে যিহেতু আমিও নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক কেইটামান মুহূৰ্তৰ পূৰ্বে আমি দেখুৱাইছিলোঁ বাতৰিত যে যি ধৰ্মধ্বজা সেই ধৰ্মধ্বজা অৱলম্বন কৰা হ'ল, আৰু ধৰ্মধ্বজা অৱলম্বন কৰাৰ পিছত এই মুহূৰ্তত যদি আমি কওঁ এই শ্ৰীমন্ত শংকৰ সংঘৰ যি অধিৱেশন, এই অধিৱেশনৰ সফল সমাপ্তি ঘটিছে। গতিকে সমন্বয় ক্ষেত্ৰলৈ পৰিণত হৈছে, ইতিমধ্যে পদাধিকাৰগৰাকীয়ে জনাইছে যে সমন্বয় ক্ষেত্ৰলৈ পৰিণত হৈছিল বৰখলা পথাৰ আৰু নিজম পৰিছে। আৰু কিছু সময় পূৰ্বে আমি দেখিছিলোঁ যে আশ্ৰয় শিবিৰসমূহতো একেই অৱস্থা, গতিকে অশ্ৰুশিক্ষিত নয়নে বৰ্তমান ভকত বৈষ্ণৱসকল বা আই মাতৃসকল বৰ্তমান নিজৰ নিজৰ গৃহলৈ ৰাওনা হৈছে, তাৰ পৰিৱেশো আমি দেখুৱাই যাম। আৰু এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটিছে এতিয়া বৰখলা পথাৰলৈ। এই কাৰ্যসূচী আমি অব্যাহত ৰাখিম, কিন্তু তাৰ বাবে এটি চমু বাণিজ্যিক বিৰতি লৈ লৈছো। বিৰতিৰ পিছত পুনৰ আমি আজি বৰখলা পথাৰৰ আন আন দৃশ্যসমূহ আপোনালোকৰ আগলৈ লৈ আহিম। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। মেৰ পুৱতি নিশা প্ৰায় 2:30 বজাত জখলা বন্ধাত এটা ৰহস্যজনক দুৰ্ঘটনাত পতিত হৈ জোনমণি ৰাভাই হেৰুৱালে প্ৰাণ। মৃত্যুৰ পূৰ্বে জোনমণি ৰাভাই তেওঁৰ হোৱাটছএপৰ DP কোলা কৰিছিল কিয়?
সেয়া জোনমণিৰ হতাশাৰ বহিঃপ্ৰকাশ নে কাৰোবাৰ প্ৰতি চূড়ান্ত ক্ষোভৰ প্ৰতিফলন আছিল। লেডি সিংহম বুলি পৰিচিতি লাভ কৰা জোনমণিৰ খাকী পোচাকত কোনে লগালে ক'লা দাগ? ইয়াৰ উপৰি জোনমণিৰ আভাৰ সেই ৰহস্যজনক মৃত্যুৰ পিছত বাহনখনত উদ্ধাৰ হৈছিল এপাতহে জোতা। উদ্ধাৰ হোৱা নাছিল জোনমণিৰ আভাৰ মোবাইল ফোন। জোনমণিৰ আভাৰ মৃত্যু ৰহস্যৰ তদন্তৰ দায়িত্ব মৃত্যুৰ এমাহ পিছত চি বি আইলৈ হস্তান্তৰ কৰাৰ পিছত চি বি আইয়ে বহুবাৰ অভিযান চলালে। তাৰ পূৰ্বে চি আই ডিয়ে চলাইছিল অভিযান, ফৰেনচিকৰ দলে চলাইছিল অভিযান, কিন্তু চি বি আইয়ে 4 মাহৰ মূৰত অভিযান চলাই সেই দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা জখলাবন্ধা আৰক্ষী থানাৰ পৰা উদ্ধাৰ কৰিছিল জোনমণি ৰাভাৰ মোবাইল ফোন। এটা মোবাইল ফোন উদ্ধাৰ কৰাৰ ক্ষেত্ৰত 4 মাহৰ সময় কিয় প্ৰয়োজন হ'ল তাকে লৈ সৃষ্টি হ'ল বহু ৰহস্য। আৰু এনেদৰেই মৃত্যুৰ পাছতো জোনমণিক লৈ সৰব চৰ্চা পুনৰ বিতৰ্ক অব্যাহত থাকিল। আৰু তাৰ মাজতে চি বি আইয়ে 7-8 মহীয়া তদন্তৰ অন্তত নগাঁও সত্ৰ ন্যায়াধীশৰ আদালতত দাখিল কৰিলে ফাইনেল ৰিপৰ্ট। আৰু চি বি আই দাখিল কৰা সেই ফাইনেল ৰিপৰ্টত কোৱা হ'ল যে জোনমণি ৰাভাৰ মৃত্যু নাছিল কোনো আত্মহত্যা, নাছিল কোনো হত্যাকাণ্ড, আছিল এটা পথ দুৰ্ঘটনা। এতিয়া নিৰ্বাচনৰ বতৰ। ৰাজ্যত লোকসভা নিৰ্বাচন কেন্দ্ৰিক প্ৰচাৰ ইতিমধ্যে আৰম্ভ কৰিছে শাসকীয় বিজেপিয়ে। বিৰোধী কংগ্ৰেছ আৰু এ আই ইউ ডি এফেও চলাইছে বিশেষ প্ৰস্তুতি। ইয়াৰ মাজতে চৰ্চা চলিছে শাসকীয় মিত্ৰজোঁটৰ 2 অংশীদাৰ দলক বিজেপিয়ে কেইখন আসন এৰি দিব, এ জি পিয়ে কিমানখনত নিৰ্বাচন খেলিব, ইউ পি পি এলে কেইখন আসনত কৰিব প্ৰতিদ্বন্দ্বিতা, এ জি পিয়ে 4-5খন বিচাৰিলেও আসন এৰি দিয়াৰ সিদ্ধান্ত ল'ব বিজেপিয়েহে। একেদৰে ইউ পি পি এলকো কেইখন আসন এৰি দিব সেই সিদ্ধান্ত ল'ব বিজেপিয়ে। ইতিমধ্যেই নতুন দিল্লীত মঙলবাৰে নিশা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে এই বিষয়ত আলোচনা কৰিলে। প্ৰাপ্ত খবৰ অনুসৰি মিত্ৰ দল এ জি পি আৰু ইউ পি পি এলক আসন্ন লোকসভাৰ নিৰ্বাচনত এৰি দিবলগীয়া আসনৰ বিষয়ত চলিত মাহতেই আনুষ্ঠানিকভাৱে জনাব বিজেপিয়ে। এ জি পিৰ সভাপতি অতুল বৰাই বুধবাৰে এই প্ৰসংগত ক'লে, সেই সম্পৰ্কে আমি এতিয়াও কোনো সিদ্ধান্ত আমি লোৱা নাই। আমি ফেব্ৰুৱাৰী মাহত আলোচনা কৰি আমি সিদ্ধান্ত ল'ম আৰু লগে লগে আপোনালোকে জানিব। আমি কিছুমান সমষ্টিত নিজে প্ৰতিদ্বন্দ্বিতা কৰিম আৰু কিছুমানত আমি মিত্ৰ দলক সহায় কৰিম। গতিকে আমি মিত্ৰতাত আছোঁ আৰু ঐক্যবদ্ধভাৱে একেলগে আমি নিৰ্বাচনত অৱতীৰ্ণ হ'ম ভাৰতীয় জনতা পাৰ্টি আৰু ইউ পি পি এলৰ লগত। আলোচনাৰ মেজত সিদ্ধান্ত হ'ব কিমান আসন আমি পাম, সেই সম্পৰ্কে আমি এতিয়াও কোনো সিদ্ধান্ত আমি লোৱা নাই। আমি ফেব্ৰুৱাৰী মাহত আলোচনা কৰি আমি সিদ্ধান্ত ল'ম আৰু লগে লগে আপোনালোকে জানিব। আমি কিছুমান সমষ্টিত নিজে প্ৰতিদ্বন্দ্বিতা কৰিম আৰু কিছুমানত আমি মিত্ৰ দলক সহায় কৰিম। গতিকে আমি মিত্ৰতাত আছোঁ আৰু ঐক্যবদ্ধভাৱে একেলগে আমি নিৰ্বাচনত অৱতীৰ্ণ হ'ম ভাৰতীয় জনতা পাৰ্টি আৰু ইউ পি পি এলৰ লগত। প্ৰাপ্ত খবৰ মতে ইউ পি পি এলৰ কুকুৰাঝাৰ আসনখনহে এৰি দিব বিগ ব্ৰাদাৰ বিজেপিয়ে। আসনৰ ভাগ বতৰা চলিত মাহতে কৰি নিৰ্বাচনী প্ৰচাৰৰ বাবে পূৰ্ণ গতিত চলাবলৈ এতিয়া সাজু হৈছে বিজেপি। ইতিমধ্যে ৰণকৌশল তৈয়াৰ কৰা হৈছে কোনটো লোকসভাত কোনজন সন্মানৰ ব্যক্তি থাকিব, কোনজন মন্ত্ৰী থাকিব, আমাক নিৰ্দেশনা কিছুদিন পিছতে আহিব। যিহেতু আমাৰ 17-18 তাৰিখে ৰাষ্ট্ৰীয় পৰিষদৰ বৈঠক আমাৰ দিল্লীত আছে এই মাহৰে, আৰু তাত গোটেইখিনি ৰূপৰেখা তৈয়াৰ কৰা হ'ব। তাৰপিছতে আমাৰ ক্লাষ্টাৰৰ প্ৰৱাহ আৰম্ভ হ'ব। ইফালে অহা 17-18 ফেব্ৰুৱাৰীত নতুন দিল্লীত অনুষ্ঠিত হ'ব বিজেপিৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ এক
খনি বিৰতি পিছত পুনৰ উভতি আহিছো নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ এই অনুষ্ঠানৰ মাজলৈ। আৰু ইতিমধ্যে আমি জনাইছো যে মৰাণজানৰ এই হাতীখোলা পথাৰত আমি উপস্থিত আছো শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনৰ আজি হৈছে তৃতীয় তথা অন্তিমটো দিন আৰু যথেষ্ট সংখ্যক লোক আছে। মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। কৃষ্ণ বাইদেউ সদায় আহি আছিল নে আজি শেষৰ দিনটোত আহিছে? গতিকে কণ কণ শিশুৰ পৰা বৃদ্ধ বনিতা সকলো আহিছে আপোনালোক? মঙলৈ পৰা আহিছো, মঙলৈ দুনীৰ পৰা আহিছো। একদম সুন্দৰ, তাৰমানে আমি একদম হৃদয়ত তাৰমানে এই বস্তুটো বহি গৈছে, তাৰমানে সুন্দৰভাৱে আমাৰ একদম সুন্দৰ লাগিছে, য'ত মানে আমি ক'ব নোৱাৰিম তাৰমানে আমাৰ এইটো। গতিকে যুৱকসকলো আছে, আমি তেওঁলোকৰ জানিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে। আমি ইয়াৰে ৰঙিয়া জিলাৰ খাৰ। গতিকে আজি যিটো শেষ হৈ গ'ল, গতিকে আজি দুখ লাগিছে? দুখ লাগিছে অলপ, যিহেতুকে চব বাপ বান্ধৱ চব নিজৰ নিজৰ ঠাইলৈ গুচি যাব আৰু এবছৰলৈ, অলপ বেয়া লাগিছে আৰু। গতিকে পৰৱৰ্তী যিটো 94 সংখ্যক অধিৱেশন যোৰহাটৰ হ'ব, যোৰহাটলৈ যাবা তোমালোক? হয়, নিশ্চয়কৈ যোৰহাটলৈ যোৱা হ'ব। আৰু যিহেতু সেৱা বাহিনীৰ জৰিয়তে, শংকৰংঘৰ সেৱা বাহিনীৰ জৰিয়তে, হয় এক্সপিৰিয়েঞ্চটোতো ভালেই হৈছে বৰ্তমান সময়লৈকে, কিন্তু অলপ কষ্ট হৈছে, কিন্তু সেইখিনি কষ্ট বুলি ভবা যোৱা নাই। আৰু বিশেষকৈ অসমীয়া লোক অতিথি পৰায়ণ, গতিকে অতিথি হয় হয় খুবেই ভাল লাগিছে। আৰু সকলো বিভিন্ন ধৰণৰ লোক লগ পাইছোঁ ইয়াত, আৰু বিভিন্ন লোকে আমাক সকলোবোৰ সহায় সহযোগ কৰিছে, আৰু লগতে তাৰ লগতে সকলোৱে আশীৰ্বাদ দিছে। সেয়ে বৰ্তমান সময়তো এটি বৰ কঠিন অন্তৰ, কাৰণ সকলো ভকত বৈষ্ণৱসকল গৈ আছে, সেইটোৱে আৰু। কৃষ্ণ জয়গুৰু শংকৰ, মই বোলো শ্ৰীমন্ত শংকৰদেৱৰ আপোনাৰ 93 সংখ্যক ৰঙিয়া অধিৱেশন আপোনালোকলৈ স্বাগতম জনালোঁ। আজি আমি ধৰক প্ৰস্তুতিৰ পৰাই আমি ইয়াত জড়িত হৈ আছোঁ, তো আজি খুবেই বেয়া লাগিছে, ধৰক ইমানখিনি ভকত আই আমি আমন্ত্ৰণ অতিথি আপ্যায়ন কৰিছিলোঁ, তো এতিয়া তেওঁলোকক বিদায় দিব লাগিব, তো সেইখিনি মুহূৰ্ত আপোনালোকে নিশ্চয় বুজি পায় কেনেকুৱা মুহূৰ্ত, তো এইখিনিয়ে আৰু কি ক'ব, এইখিনি মুহূৰ্তত ক'বলৈ গ'লে বাকী দুদিন ভালেই লাগিছিল, কিন্তু আজি শুভযাত্ৰা হৈছিল। আমি ধৰক আমি খালী ভৰিৰে আপোনাৰ শুভযাত্ৰা গৈছোঁ, যাই আকৌ ৰিটাৰ্ণ হৈছোঁ, আপোনাৰ মিনিমাম 18-17 কিলোমিটাৰ অহা যোৱা। সকলোৱে কষ্ট কৰিছিল, কিন্তু আচলতে সেই অনুভৱ তেওঁলোকে কৰা নাই, যিহেতু সকলো ৰাইজে বিচাৰিছে যে তেওঁলোকৰ এই ৰঙিয়াৰ নামটো যাতে সকলো ভকত বৈষ্ণৱ বা আই মাতৃ যিসকল আহিছে সকলোৱে যাতে নিজৰ বুকুৰ মাজত লৈ যাওক, কিন্তু আজি নিজম পৰিছে ইয়াক পথাৰ। আমি কিছু ভিতৰৰ দৃশ্য চাবলৈ চেষ্টা কৰিম। গতিকে খুব সুন্দৰকৈ এইখন যি মূল তোৰণ সেইখন সাজি উলিওৱা হৈছে, কিছু আমাৰ সত্ৰীয়া যি পৰম্পৰাৰ নৃত্য কিছু এনেদৰে দেখুওৱা হৈছে, আৰু বৰ্তমান ভিতৰলৈ কিছু কাৰ্যসূচী চলি আছে, কিন্তু সেয়া বৰ্তমান খালী হোৱা দেখিবলৈ পোৱা গৈছে। গতিকে সকলো ঘৰা ঘৰি হৈছে, বৰ বিশেষ এতিয়া ভিৰ ইয়াত নাই। এখন খুব শৰাই খুব সুন্দৰকৈ এনেদৰে ফুলেৰে সজাইছিল, মই সেই দৃশ্য দেখুৱাইছোঁ। গতিকে ইয়াত এনেধৰণে এতিয়া সকলোৱে আহিছে, যিহেতু সমন্বয়ৰ এটা বাৰ্তা তেওঁলোকে লৈ যাব বিচাৰিছে, গতিকে সেই সমন্বয় বাৰ্তা লৈ এতিয়া সকলো ধাৱমান হৈছে। আৰু খুব সুন্দৰকৈ যিহেতু এখন এনেদৰে দেখিবলৈ পোৱা গৈছে যে শৰাই ফুলৰ তলত, আৰু ইয়াৰ শৰাইৰ মাজতে সকলোৱে চেলফিও তুলিছে, এগৰাকী কণমানি আছে, মই জানিবলৈ চেষ্টা কৰিম। খুব সুন্দৰকৈ মেখেলা চাদৰ এযোৰ পিন্ধি আহিছে, কি নাম তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী জুপিতৰা চহৰীয়া। জুপিতৰা খুব সুন্দৰকৈ মেখেলা চাদৰ পিন্ধিছে, মায়ে পিন্ধাইছে নে নিজে পিন্ধিছা? মায়ে পিন্ধাই দিছে। আৰু ইয়াত ভাল লাগিছে আহি? সদায় আহি আছা নে আজি আহিছা? আজি আহিছো। আজি যিটো অন্তিমটো দিন, গতিকে মেখেলা চাদৰ পিন্ধিবলৈ মন গ'ল, নহয় জানো? কিবা পাৰ্টিচিপেট কিবা কৰিছিলা নেকি, অংশগ্ৰহণ কৰিছিলা কিবা? গতিকে সকলোৱে বিচাৰে যে ৰঙিয়া, তুমি ৰঙিয়াত ইয়াৰ? গতিকে ইয়াতে যিহেতু সাংস্কৃতিক শোভাযাত্ৰা অনুষ্ঠিত হৈছিল, গতিকে 17-18 কিলোমিটাৰ বা তেওঁলোকে গৈছিল খালী ভৰিৰে, গতিকে তেওঁলোকে কৈছে যে সেয়া কষ্ট তেওঁলোকে অনুভৱ কৰা নাই, আৰু ভিতৰৰ পৰিৱেশ, আৰু লগতে এনেদৰে এতিয়া সকলো ঘৰা ঘৰি হৈছে, সকলোৱে জয়গুৰু শংকৰ বা কৃষ্ণ ধ্বনি দি এতিয়া নিজৰ নিজৰ গৃহ অভিমুখে ধাৱমান হোৱা পৰিলক্ষিত হৈছে। কিছু দৃশ্য আমি এনেদৰে দেখুৱাই গৈছোঁ, গতিকে বৰখলা পথাৰৰ এই দৃশ্য, ইয়াতে কেইবাখনো গ্ৰন্থ, 50খনৰ অধিক গ্ৰন্থ উন্মোচন কৰা হয়, সেই দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে এনেধৰণেই এতিয়া দেখিবলৈ পোৱা গ'ল যে মেলাৰো আয়োজন কৰা হৈছিল, এতিয়া সকলো ঘৰা ঘৰি হৈছে। বাইদেউ আপোনালোক এতিয়া ঘৰলৈ যাবলৈ ক'ৰ পৰা আহিছিল? আমি দৰঙৰ পৰা আহিছোঁ, হাজৰিকাৰ পৰা। আপোনালোকে আশ্ৰয় শিবিৰত আছিল?
গতিকে সকলো আহিছিল আৰু আশ্ৰয় শিবিৰসমূহলৈ আমি যাবলৈ চেষ্টা কৰিম, কিন্তু বহু দূৰে দূৰে আছে। সেৱা বাহিনী শিবিৰৰো আয়োজন কৰা হৈছিল, য'ত এতিয়া লাখ লাখ এনেধৰণৰ ভকতসকলক তেওঁলোকে এনেদৰে শুশ্ৰূষা কৰিলে। আৰু এয়া মেলাৰ দৃশ্য আমি দেখুৱাইছোঁ, আৰু এখন প্ৰায় 600 বিঘা ভূমিৰে আৱৰি আছে এই বৰখলা পথাৰ। গতিকে বৰখলা পথাৰৰ এনেধৰণৰ এতিয়া সকলোৱে বিচাৰিছিল যে এটা সমন্বয় বাৰ্তা তেওঁলোকে লৈ যাব। গতিকে এনেদৰে সকলো এতিয়া ঘোৰাঘুৰি হৈছে। এইফালে কেইজনমান যুৱক আহি আছে, মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম তেওঁলোকৰ পৰা আহিছিল, যদি অকণমান সময় পাওঁ আপোনালোকৰ পৰা, আপোনালোক সেৱা বাহিনীত আছিল নেকি? গতিকে খুব সুন্দৰকৈ তেওঁলোকে এইকেইটা দিন কাম কৰি আছিল, সেৱা বাহিনীৰ আছিল আপোনালোক, এইকেইটা দিন তিনিটা দিনৰ অনুভৱ কেনেকুৱা? আমাৰ আমি ভেৰগাঁও জিলাৰ পৰা আহিছোঁ, ইয়াত থাকি বিৰাট ভাল লাগিছে, ইমান ভকত বান্ধৱক লগ পাইছোঁ, বহুত ভাল লাগিছে ইয়াত থাকি। আজি যিহেতু শেষ দিন, অন্তিম দিন, আজি শেষ হৈ যাব, গতিকে আজি বেয়া লাগিছে? বেয়া লাগিছে, অলপ বেয়া লাগিছে বাৰু, হ'লেও যাবতো লাগিবই। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছিল, হয় বিভিন্ন প্ৰান্তৰ পৰা, গোটেই অসমৰ পৰা আহিছে, অসমৰ বাহিৰৰ পৰাও আছে আমাৰ জিলাত। খুব ভাল লাগে ইয়াতে থাকি আমাৰ, ইয়াৰ পিছতে আমি যোৰহাটত আকৌ আমি যাম আৰু। প্ৰতি বছৰে যেতিয়া শংকৰদেৱ সংঘৰ অধিৱেশন হয়, সেই অধিৱেশনত আপোনালোকে এনেদৰে সেৱা আগবঢ়াই আহিছে? হয়, প্ৰত্যেকটাতে আমি এনেকৈ সেৱা আগবঢ়াই থাকোঁ। গতিকে আৰু কিমান সকলো আপোনালোক ইয়াৰে বাসিন্দা? গতিকে সকলোৱে যিহেতু আহিছে, আৰু আপুনিও যদি এফালে আহে, গতিকে মোৰ নাম হৈছে জুবিন দাস কৃষ্ণ। ভাল লাগিল ইয়াত আহি, বিভিন্ন ধৰণৰ বাপ বান্ধৱক লগ পাইছোঁ, তাৰ কাৰণে বেছি ভাল লাগিছে। এনেধৰণে এতিয়া তিনিটা দিনৰ পিছতে অন্তিমটো দিনৰ আজি যিহেতু এয়া কাৰ্যসূচী, গতিকে এনেধৰণে আৰু কিছু সময় থাকিব, আমি আশ্ৰয় শিবিৰসমূহলৈ যাবলৈ চেষ্টা কৰিম, অকণমান দূৰ হয়, গতিকে সেই আশ্ৰয় শিবিৰলৈ আমি যাবলৈ চেষ্টা কৰিম। এনেদৰে আমি দেখুৱাইছোঁ যে ভকত বৈষ্ণৱসকলৰ আগমন ঘটিছে, এনেদৰে